তোমাৰ জানো জিতু বস্তু মোক লাগে বুলি ভাবু সেইটো বস্তু মই লৈ যাওঁ না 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 কালি ফুলপা নেকি হে এটা কথা মনত ফটোশপত ফটো এডিট কৰিব মন মই দেৱাশ্ৰী তাই নিজে মোলে এটা ফোন কৰিছে সৰি কবলে আসলতে মই তোমাক ভাল পাই পেলাইছো আগো কৰো নকৈ কম দম বে বজাই দিলে কি কৰো মই নাজানো মুখৰ ঘৰ মোক তাইক আহিবই